তো হাই ফ্রেন্ডস, মই উদ্দীপ তাই আপোনালোক সকলোকে আকৌ এটা নতুন ব্লগিং ভিডিওলৈ স্বাগতম জানাইছোঁ। তো ফ্রেন্ডস, আজি হ'ল 26 তাৰিখ আৰু 26 আগষ্ট মোৰ জন্মদিন। যিহেতু মোৰ জন্মদিন গতিকে এনে অকণমান এটা সৰুকৈ এটা পাৰ্টিৰ এটা এৰেঞ্জ কৰিছোঁ, মানে বেছি ডাঙৰ নহয়, একদম সৰু হ'ব। আৰু তাৰ পাৰ্টিৰ লগতে একদম মই যিহেতু নাম শিকি আছোঁ গতিকে একদম গধূলি নাম চাম গোটেইখিনি থাকিব, তো ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। চাওক, আমি 3জন ফ্ৰেণ্ড মিলি আহিছোঁ, যিহেতু সৰু হ'লেও এটা পাৰ্টি হ'ব গতিকে একদম গল্লা চল্লা লাগিব। তো চাওক, হাতত এনেদৰে বটল চটল লৈ একদম গল্লা নিব আহিছোঁ। তো চাই দিয়ক ভিডিঅ'টো শেষলৈ, একদম আজি ৰাতিপুৱাৰ পৰা ভিডিঅ'টো আৰম্ভ কৰিছোঁ, একদম শেষলৈকে চাওক আপোনালোকক কি কি দেখুৱাব পাৰোঁ। তো বলক আমি ভিডিঅ'টো দেৰি নকৰি আৰম্ভ। তো ফ্ৰেণ্ডছ চাওক, একদম গল্লা চল্লা লৈ আহিলোঁ আৰু এতিয়া মানে আৰু দিনত ভিডিঅ' নকৰোঁ যিহেতু পাৰ্টিটো হ'ব গধূলি, গতিকে একদম গধূলি দেখুৱাম চাই দিয়ক। তো ফ্ৰেণ্ডছ, ৰাতিপুৱা আৰু ভিডিঅ' নবনালোঁ কিয়নো যদি ৰাতিপুৱা বহুত টাইম বনাই থাকোঁ তেতিয়াহ'লে ভিডিঅ'টো বহুখিনি দীঘল হৈ যাব, যিহেতু পাৰ্টিটো এতিয়া আছে আৰু নাম প্ৰসংগ এতিয়া আছে। গতিকে আপোনালোকক এতিয়া মই গোটেইখিনি যিমান পাৰোঁ মানে দেখুৱাবলৈ চেষ্টা কৰিম। তো ভিডিঅ'টো শেষলৈকে চাই থাকক, যদি ভাল পায় এটা লাইক কৰিব। তো চাই থাকক ভিডিঅ'টো শেষলৈ। তো ফ্ৰেণ্ডছ চাওক, একদম আমাৰ স্পেচিয়েল বস্তুটো হ'ল এইটো, আজি মানে কাটিম এই ফাৰ্ষ্ট ৰঙালাও, তাৰপিছত মানে জন্মদিন উপলক্ষে আজি স্পেচিয়েলি ৰঙালাওটোৱে হ'ব। তো এইটো কাটিম, চাই থাকক শেষলৈকে। ফ্ৰেণ্ডছ, এতিয়া ৰঙালাও কাটি হৈ গ'ল আৰু সকলোকে এনেদৰে ৰঙালাও খুৱাই আছোঁ, সকলোকে কেক খুওৱা দি। তো এনেদৰে সকলোকে কেক ৰঙালাও খুৱাই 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 ৰঙালাও খোৱা শেষ। আৰু এতিয়া আমি যিহেতু জন্মদিনৰ মেইন বস্তু হ'ল কেক, গতিকে চাওক এইটোৱেই হ'ল আমাৰ কেক, কেনেকুৱা লাগিছে চাওক। মোৰ চেনেলৰ নামটো একদম লিখি দিছে ইহঁতে, ইউ কে নলবাৰী আসাম। তো ফ্ৰেণ্ডছ, এতিয়া এনেদৰে আমি কেক চেক কাটি ৰেডি আৰু এনেদৰে সকলোকে ৰঙালাও খুওৱা দি সকলোকে মানে কেক খুৱাই আছোঁ। কেক কাটি পেলাই সকলোকে অলপ অলপ কেক খুৱাই দি আছোঁ। তো চাওক এনেদৰে মানে সকলোকে কেক খুৱাই দিছোঁ, কিন্তু কেক কাটি পেলাই ইহঁতে মোৰ চাওকচোন মোৰ মুখখন মানে কেনেকুৱা কৰি দিছে, মানে একদম একদম মানে ভালদৰে চাব নোৱাৰা কৰি পেলাইছে। তো চাওক আৰু মই একদম আপোনালোকক ভালদৰে দেখুৱাই দিছোঁ, চাই লওকচোন মোৰ মানে মুখখন একদম মানে চাব নোৱাৰি একদম চাওক। তো ফ্ৰেণ্ডছ চাওক, এতিয়া একদম মোৰ অৱস্থা কেক চেক কাটি একদম মানে অৱস্থা নোহোৱা হৈ গ'ল। তো ইয়াক চাওক ফ্ৰেণ্ডছ, পানী লগাই আছো, সিও একদম মানে পানী লগাই একদম ধুই থাকিব লগা হৈছে। তো চাওক একদম অৱস্থা একদম বেয়া কৰিছে, চাওক চুলি তুলি মানে সকলোতে দিছে, একদম চলাৰ পিছফাল আগফাল মানে মানে একদম সকলোতে লগাই দিছে। তো উপায় নাই, একদম জন্মদিন বুলি এইবিলাক ফূৰ্তি হ'বই। তো এতিয়া একদম মুখ চুখ ভালদৰে ধুই লওঁ, ধুই লৈ ইয়াৰ পিছত কি কি হয় আপোনালোকক গোটেইখিনি দেখুৱাই দি আছোঁ। তো ফ্ৰেণ্ডছ, এতিয়া একদম মোক একদম কাপোৰ কানি চেঞ্জ কৰি ল'ব লগা হ'ল, মানে এইবিলাক কেকৰ মানে ডিমা আৰু লগতে আপোনাৰ ক্ৰীম চিম গাত লাগি থাকিলে একদম মানে কেম্বা লাগে, মানে সেইবাবে একদম গা চা মানে একদম গাটো ধুই দিলোঁ, দি একদম ফ্ৰেছ হৈ গ'লোঁ। গৈ চাওক একদম কাপোৰ পাতি একদম চেঞ্জ কৰি ল'লোঁ আৰু এতিয়া মোৰ লগবিলাক ভিতৰত বহি আছে, এওঁলোকক এতিয়া চাহ দিব আৰু কিছু সময় পিছতে ইয়াত মানে মই নিজে নাম গাম অলপ সময় পিছত। তো ভিডিঅ'টো একদম শেষলৈ চাই থাকক। এতিয়া বলকচোন ইহঁতক মানে চাহ দিবলৈ আনিছে, তো চাওঁ আমি কিহেৰে মানে একদম চাহ এটা দিওঁ। তো গোটেইখিনি আপোনালোকক দেখুৱাই দিছোঁ, চাই থাকক শেষলৈ ভিডিঅ'টো, একদম মানে ধামাকাদাৰ এটা ভিডিঅ' বনাই আছোঁ মই আজি। তো চাই থাকক। তো ফ্ৰেণ্ডছ চাওক, এতিয়া মানে ইয়াত এনেদৰে সকলোকে চাহ দিছোঁ। তো চাওক একদম তো চাওক একদম মানে সকলোকে খাব দিছো। তো চাওক দেখিছেনে তো জ্যোতিৰ্ম অফিচিয়েল টেন খোৱাৰ টাইমত, জ্যোতিৰ্ম অফিচিয়েল টেন চাওক চবকে খাব দিছো। থেংক ইউ থেংক ইউ, নাই নাই বৰ্তমান নাহল পিছত খাম। তো চাওক দেখুৱাই আছোঁ গোটেইখিনি। তো ফ্ৰেণ্ডছ, মানে সকলোৰে একদম চাহ তাহ খোৱা হৈ গ'ল আৰু আমি এতিয়া এনেদৰে বাহিৰলৈ ওলাই গৈছোঁ। তো কেনে লাগিছে ভাই? ভাল লাগিছে ভাই, বহুত বস্তু পালা। তো জন্মদিনৰ শুভকামনা থাকিল। থেংক ইউ ভাই। তো আৰু এটা কথা কওঁ, তো গাইজ, ই বহুত আপোনালোক এনেকুৱা আপোনালোকে য'ত যেনেকুৱা বস্তু দেখা পানা ই দেখুৱাই, তো বহুত কষ্ট কৰে ভাই। তো ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব প্লিজ। মই শুকান নাকব একবাৰ খালি কমেণ্ট কৰি কমেণ্ট কৰি জনাম হয়নে গাইছ। তো গাইজ আৰু এটা মই কথা কৈ দিওঁ, আমাৰ মোৰ এটা ইউটিউব চেনেল আছে ইণ্ডিয়ান কোবৰা বুলি আমাৰ দুটা চলি। তো চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক, ডিছক্ৰিপশ্যনত লিংকটো দিব আৰু ই বহুত কষ্ট কৰি দিয়ক ভাই গাইজ। মই লিংকটো দি দিবি। তো মানে আজি ভেলে একদম ফিলিংছটো কেনে লাগে? ফিলিংছটো বহুত ৰাগা কৰা তো গাইজ। উদিপ্ত হৰতা গাইজ, মই মজা লাগছি গাইজ। দিপুৰৰ দৰে দিপুৰৰ কথা কাচি ৰাঙা লাগছি। গাইজ আগুৱাই যোৱা, চেনেলটো তোমাক
আমি সাপোর্ট করিম থ্যাঙ্ক ইউ ভাই থ্যাঙ্ক ইউ থ্যাঙ্ক ইউ তো গাইস মই এটা কথা ই বহুত আপনারক গিলা গোস্ত আপনারক দেখা তো গাইস তো গাইস ই হেনুকা বস্তু দেখে তো আপনারক এই চ্যানেলটো সাবস্ক্রাইব করে দাও তো গাইস বহুত অন্যতম বস্তু দেখাবো আপনারক এক্সপ্লোর করিবো ই গাইস দেখো কো কো সিঙ্গেল ডিজাপি সাবরাবে দুতিন অফিসিয়াল তিন ফলো করে লবা আর সাবরাবে তো গাইস কোবা দি সিঙ্গেল আপি পি সে মক কব মই হ্যান্ডসাম হই দেখছো আর তো আর ফ্রেন্ডস এতিয়া আমি ইয়াত নাম পরিবেশন করিম মানে যেহেতু মই নাম নিজেই গাম তো অলপমান দেরিকে আরম্ভ করিম দিয়ক মানে অল্প দেরি হলে মানে অলপমান ভাল লাগে না তো অলপমান দেরিকে আরম্ভ করিম তো ভিডিওটা একদম শেষ হলে চাই থাকো যদি ভাল পায় তা মানে চ্যানেলটো এটা লাইক করিব তো সারো হলো ফ্রেন্ডস এতিয়া মোর ফ্রেন্ড কেটা ঘর লৈ গল আর এতিয়া আমার নামর মানু বিলাকো আহি পাইছে তো আহক এতিয়া আমি নাম তো চাও মানে মই নাম ধরিম আপনালোকক দেখুয়াম তো নাম কেনে হয় কমেন্ট বক্সত জানাবো তো কিছু কিছু দেখুয়াই দিও বল তো ফ্রেন্ডস আপোনালোকক মই যিমানখিনি পাৰো নাম দেখুৱালো আৰু কেনে হৈছে নামটো আপোনালোকে কমেন্ট কৰি কবলৈ একেবাৰে নাপাহৰিব আৰু আজিৰ ভিডিঅটো ইমানে আছিল যদি ভিডিঅটো চাই ভাল পালে লাইক কমেন্ট শ্বেয়াৰ আৰু নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম।